আমি আজ এই অনুষ্ঠানের মূল কার্যসূচী আরম্ভ করব আগামী অনুষ্ঠানের মূল কার্যসূচী আরম্ভ করতে মন যুবদের সর্বাধিক দাম সমাজের মঞ্চে আমন্ত্রিত করছি। আন্তর্জাতিক যুব দিবস উপলক্ষে সমবেত কৃষ্ণকান্ত অঙ্গীকরী ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ সম কৰ্মকৰ্তা আমাৰ সকলোৰে আদৰৰ সন্মানৰ উপাচাৰ্য ডাঙৰীয়া শ্ৰী তিতেশ ডেকা ডাঙৰীয়া প্ৰমুখে সমূহ কৰ্মকৰ্তালৈ যোগী উপলক্ষে আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আজি আমাৰ এই যোগ দিৱসৰ তাৎপৰ্য আমি আজ কিছুদিন আগলৈকে ভাৰতবৰ্ষৰ মানুহে যদিও ভাৰততে ইয়াৰ উৎপত্তি তথাপিতো এই যোগক যেনেদৰে আদৰ কৰিব লাগিছিল আদৰটো কৰিব পাহৰিছিল। আৰু আমাৰ এটা কথা আছে, যদি পশ্চিমৰ দেশে কিবা এটা বস্তু ভাৰতৰ বস্তু আদৰি লয় তাক আমি আদৰোঁ, আৰু তেতিয়াহে আমি তাৰ গ্ৰহণযোগ্যতা আমি বুজিবলৈ চেষ্টা কৰোঁ। এইটো আজি আমাৰ প্ৰৱণতা। যি নহওক, আমি এই যোগ দিৱসৰ আগতো আমাৰ পূৰ্বাঞ্চল যোগ মহাবিদ্যালয়ে আমি অসম যোগ দিৱস হিচাপে সৰ্বভাৰতৰ ভিতৰত আমি প্ৰথমতে আমি অসমত অসম যোগ দিৱস হিচাপে পালন কৰিছিলোঁ। তাৰ পৰৱৰ্তী পৰ্যায়ত আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী মহোদয়ৰ প্ৰচেষ্টাত 2015 চনৰ পৰা আমি একেৰাহে আজি চতুৰ্থ বছৰৰ বাবে আমি আন্তৰ্জাতিক যোগ দিৱস পালন কৰি আহিছোঁ। আৰু এই যোগ দিৱসৰ ক্ষেত্ৰতে কিছু কথা ক'ব খুজিছোঁ। আমাৰ এই পূৰ্বাঞ্চল যোগ মহাবিদ্যালয় ভাৰতীয় যুৱ সংস্কৃতি আৰু যোগ চিকিৎসা কেন্দ্ৰৰ এটা অংগ। আমি ভাৰতীয় যুৱ সংস্কৃতি আৰু যোগ চিকিৎসা কেন্দ্ৰই পূৰ্বাঞ্চল যোগ মহাবিদ্যালয়ৰ যোগেদি আমি সেই সময়তে আমি চিন্তা কৰিছিলোঁ, 2007 চনত আমি চিন্তা কৰিছিলোঁ অসমত যিমানবোৰ গাঁও আছে প্ৰতিখন গাঁৱৰ পৰা সৰ্বমুঠ 30,000মান আমি যোগ টিচাৰ আমি সৃষ্টি কৰোঁ। আৰু সেই লক্ষ্যৰে আমি আগুৱাই যোৱাৰ মুহূৰ্ততেই যেতিয়া আমি আন্তৰ্জাতিক যোগ দিৱস অনুষ্ঠিত হ'ল আৰু তাৰ পিছৰ পৰা যোগৰ যিটো প্ৰচাৰ, এই প্ৰচাৰে আমাৰ প্ৰচেষ্টাত আমাৰ যি প্ৰচেষ্টা তাতে কিছু আমাক উদগনি যোৱা হয়। আৰু আমি তেতিয়াৰ পৰা আমি অসম যোগ মহাবিদ্যালয় যোগ দিৱস আৰু যোগ আমাৰ এই আন্তৰ্জাতিক যোগ মহোৎসৱ আমি দুয়োটা সমান গতিত আমি পালন কৰি আছোঁ। আমাৰ 2012 চনত আমি যোগ অসম যোগ দিৱস হিচাপে পালন কৰোঁ। আৰু এই ক্ষেত্ৰত ক'ব লাগিব, এই অসম যোগ মহা যোগ দিৱস পতাৰ ক্ষেত্ৰত বৰ্তমানৰ আমাৰ কৃষ্ণকান্ত ৰাজ্যিক মুখ্য বিচাৰ উপাচাৰ্য মহোদয় তেখেতেই নামাকৰণ কৰিছিল যে অসম যোগ দিৱস পালন কৰিব লাগে। আৰু তেখেতৰ প্ৰচেষ্টাত আমাৰ সুভাষিষ কৰ ডাঙৰীয়া, তেখেতে আমাৰ উপাচাৰ্য সুভাষিষ কৰ ডাঙৰীয়া, আমি সকলোৱে প্ৰচেষ্টা কৰোঁ আৰু অসম যোগ দিৱস পালন কৰোঁ। গতিকে আমাৰ এই যোগ দিৱসৰ লগত সংগতিকে আৰু কিছুমান কথা ক'ব বিচাৰোঁ। পূৰ্বাঞ্চল যোগ মহাবিদ্যালয় জন্মলগ্নৰে পৰা আমি যোগৰ যোগৰ প্ৰচাৰৰ বাবে আমি বহুত যথেষ্টখিনি কাম আমি কৰিছিলোঁ। তাৰ ভিতৰত আমি এই 30,000 যি লক্ষ্য আমি ঠিৰাং কৰিছিলোঁ, আমি এতিয়াও 30,000 লক্ষ্য আমি উপনীত হ'ব পৰা নাই, কিন্তু প্ৰতি বছৰে আমাৰ যোগ মহাবিদ্যালয়ৰ পৰা আমাৰ আনুষ্ঠানিকভাৱে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ পি জি আমাৰ পি জি ডিপ্ল'মা কোৰ্চৰ বাদেও আমাৰ কায়াজুলি কোৰ্চ যোগবিধ এনেকৈ আমি প্ৰায় 1,000ৰ ওপৰত আমি প্ৰতি বছৰে আমি প্ৰায় 200মানকৈ আমি যোগ টিচাৰ আমি সৃষ্টি কৰোঁ তেওঁলোক পি জি ডিপ্ল'মাৰ বাহিৰে। আৰু পি জি ডিপ্ল'মাত প্ৰথম বছৰ আমাৰ এই বিশ্ববিদ্যালয়ৰ তত্বাৱধানৰ আমাৰ পৰীক্ষা হৈছিল, তাত আমাৰ প্ৰায় 150 ছাত্ৰ ছাত্ৰীয়ে উত্তীৰ্ণ হয়। এইবাৰো আমাৰ যথেষ্টখিনি ছাত্ৰ ছাত্ৰী উত্তীৰ্ণ হৈছে। এনেকৈ আমাৰ কায়াজুলি যোগবিধ এনেকৈ লৈ আমি প্ৰায় প্ৰতি বছৰে 300 যোগ টিচাৰ আমি জন্ম দি আছোঁ আমাৰ এই অনুষ্ঠানৰ পৰা ওলাই আছে। আৰু তেওঁলোকে বিভিন্ন কৰ্মক্ষেত্ৰত তেওঁলোকে আজি কৰ্মসংস্থান বিচাৰি ল'ব পাৰিছে। মই আপোনাক এটা কি হিচাপ দিব খোজোঁ, এই ক্ষেত্ৰতে আমি কি কৰিছোঁ সেই ক্ষেত্ৰত আমি ক'ব বিচাৰোঁ। আমাৰ কেন্দ্ৰীয় বিদ্যালয় আমাৰ গোটেই অসম নৰ্থ ইষ্টৰ মুঠ
মার্কিন কেন্দ্রীয় বিদ্যালয় আছে, তার স্বর্ণখন কেন্দ্রীয় বিদ্যালয়ত আমার এই অনুষ্ঠানের পরও বা ছাত্রীয় ছাত্র ছাত্রী কাম করে আছে বিভিন্ন গোটে নর্থ ইস্টর ব্লক। আমার ব্লক ডেভেলপমেন্টর আমার এশটা ব্লক আছে, এশটা ব্লকত এবার সরকারে যোগ টিচার যোগ ইনস্ট্রাক্টর দিছিলে, তারা 66 জনে আমার অনুষ্ঠানের নিযুক্তি পাইছে। তেনেকৈ আমার বিভিন্ন ধরনের ব্যক্তিগত খণ্ডর স্কুল শিক্ষানুষ্ঠান অনুষ্ঠান প্রতিষ্ঠান প্রায় 500 অধিক যুব টিচারে কাম করে আছে। এইগুলো গোটেগুলা গোটেগুলাকে যুগুড়ি যেগুলো মানে আই এইটু সন্তোষজনক স্কুল নহলেও একেবারে সন্তোষজন নহলেও কম, মানে কিছু 30,000 কিছু 1,00,000 মানে মাহিলি ইনকাম করে। তেনেকে স্টেডিয়ামবিলাক আমার 36 জন যোগ টিচার হয়েছিল, তার তো 40 জনে আমার আমার এডুকেশন আমার পূর্বাঞ্চল যুগ মহাবিদ্যালয়ৰ ছাত্রছাত্রী তাত সংস্থাপিত হয়েছে। তেনেকে অসম পুলিশত 20-25 জনমান যোগ টিচারে কাম করে আছে, জেলত আমার অসমৰ বিভিন্ন জেলত 5 জন যোগ টিচারে কাম করে আছে, মেডিকেল কলেজ গুৱাহাটী মেডিকেল কলেজ শিলচৰ মেডিকেল কলেজ ডিব্ৰুগড় মেডিকেল কলেজ এনেকে 10 জনমানে কাম করে আছে। আর আমার বিভিন্ন আমার আসামের বিভিন্ন ঠাইত আমার প্রায় 100 জনকৈ অধিক মানে প্রায় ডিস্ট্রিক্ট ওয়াইজ আমি যে মানে যদিও আমার মানে হেৰি নহয় অস্থায়ী ভিত্তিত কাম করে আছে, প্রতি মাহে এনেকে ওলাই যায় বিভিন্ন ধরনের কাম কাম কাজ করে নিজের নিজের পরিয়ালবর্গকে হেৰি কৰিছে। আজি আমি এই আজি দিবসটো আমার আজি অসমৰ প্রায় 1,000টা আমি স্যার আমার ইউনিট গঠন করে লৈছো, আর এই 1,000টা ইউনিটের যোগে আমি আজি যোগ সেবা আমি আগবাবলে আমি প্রয়াস করছি। আমার সর্ব গোটেই অসমত আজি 1,000টা ইউনিটে আমি আজি আমার ইন্ডিয়াতে একে সময়ত আমি কাম করে আছো। গতিকে এইখিনি হল আমার পূর্বাঞ্চল যোগ মহাবিদ্যালয়ে আমি যোগ বিস্তার ক্ষেত্রে আমি কাম করি তা আমার কিছু কবলগীয়া কথা আমি কৈছো। কারণ আজিকালি যেতিয়াই আন্তর্জাতিক যোগ দিবস ঘোষণা করলে তারপর তাঁত খোলার দরে বহু যোগ অনুষ্ঠানের জন্য করে, সেইটাও কিন্তু আমার কারণে উপলক্ষণ নহয়। কারণ কিছু ডাঙর ডাঙর যোগ প্রতিষ্ঠান আছে যখন যোগ প্রতিষ্ঠানে 7 দিনিয়া 11 দিনিয়া বা 20 দিনিয়া ট্রেনিং দিয়ে একখন সার্টিফিকেট উলিয়াই দিয়ে, যখন যোগের নিচে একটা বিশাল বিষয় একটা বিকৃত রূপত উপস্থাপন করার ফলস্বরূপে কিছু আমার বিরূপ প্রতিক্রিয়ার সৃষ্টি হয়েছে আর হওয়াটা স্বাভাবিক। গতি আমি এই ক্ষেত্রে আমি সাবধান হব লাগিব। মই ভাবো আজি কৃষ্ণকান্ত সন্দিকৈ মুক্ত বিশ্ববিদ্যালয়ৰ যিসকল কর্মকর্তা আছে আমার কচাৰিটো ডাঙরিয়া আছে তেওঁলোকে এই ক্ষেত্রে নিশ্চয় দৃষ্টি দিব, আর আমি যদি যুগৰ লগত লাগি থাকো আমিও এই ক্ষেত্রে আপনার সহায় করি বলে প্রতিশ্রুতি দিয়েছি। মই বিশেষ আজি দিনটোত বড় বিশেষ কথা কই আপনাকে আমরি দিব নিখুঁজো। আমার আজির এই আন্তর্জাতিক যোগ দিবসত ভারত সরকারের আয়ুষ বিভাগে আমার এখন প্রটোকল দিছে, যাতে সেই প্রটোকল মতে আমি যোগগুলো করব লাগে। এই কারণে করব লাগে যে যোগর বিষয়ত আমার কিছু ভ্রান্ত ধারণা আছে, যে যোগ বিষয়ত মানে যোগ আমি সেইজনে জানো বলে ভাবো যিজনে বহুত ক্রিটিক্যাল ধরনের আসনবিল করে আমাকে আনন্দ দিয়ে খুব ধরনের, আর সেইটা আমার কারণে হয়তো সম্ভব নহবও পারে। তেতিয়া আমি কি ভাবো যে এইবোর সার্কাস আমি নকরো, কিছু যোগক সার্কাস বলে ভাবিবলে লৈছে, কিছু যোগের একটা অঙ্গ করে যেটু যোগর আসন করলে বা কিছু প্রাণায়াম করলে তেও কলে মই যোগ করো, কিছু ধ্যান করলে মই তেও কলে মই যোগ করো, কিন্তু যোগর বিষয়ে সকলে মানে যদি একটা সামগ্রিক দৃষ্টিভঙ্গি রাখব লাগছে কোনো নারাখার ফল যোগ বিকৃত হয়ে গিয়ে আছে। গতি ভারত সরকারে আমার এখন প্রটোকল দিছে, এই প্রটোকলখনে মাধ্যম আমি সমগ্র আমার সামগ্রিকভাবে আমি সকলকে যাতে আদরি লোক পড়ো সকলকে আমার যোগর বিষয়ে আনিব পারো। কিছু মানুষে যোগ করব কারণে আজির দিন হয়তো সম্ভব নহয় বয়সের কথা ইমান দিন যোগ করা নাই, হাড়ের গঠন বা আমার শরীরের গঠন আদি ইত্যাদির কারণে হয়তো যোগ লোক নয়, গতি যাতে লোক পারে তার কারণে এই প্রটোকল বনায় দিছে যাতে সকলের কারণে সহজ করে পেলায় এই প্রটোকলখন দিছে। আর আজি মই মোর সহযোগী সকলের আমার ইয়াত আপনার দেখাম আপনার ইয়াতে মই ভাবো গোটেখিনি নয় কিছু ক্ষেত্রে আপনাকে পাৰিব আর এই আপনার লাভ দিব, মই সন্মুখায় মাঝে মাঝে কই যাব কেন আপনাকে লাভ পাব মই বড় বিশেষ নপাও, মই মোর সহযোগী সকলক মঞ্চলে আমার আমার প্রটোকল মতে আমি প্রার্থনার আমি যোগর কামবুর আমি আমার এই দিন প্রদর্শনবুর আমি আরম্ভ করি। প্রথমতে আমার
এটি প্রার্থনা আছে পার্টনারটোর আগ্রহীব আমার পত্নী আর মমি সংবদদ্ধং সঙ্গো মনাংসি ভবতা সঙ্গো এটি আমি আমার
ডিঙিটো আমি যিমান পাৰে ৰাইট সোঁফালে আমি ঘূৰাম, উশাহ লওক, উশাহ কেৰক, ডিঙিটো সোঁফালে লৈ লৈ আহক, যিমান পাৰে ঘূৰাওক, কান্ধৰ সমান্তৰ সমানত ৰাখক, কান্ধৰ সমানত ৰাখক, আকৌ উশাহ লৈ আগতে লৈ যাওক, আকৌ বাওঁফালে কৰক, আকৌ আগৰ ঠাইলৈ আহক, এনেকৈ দুবাৰ কৰক। মাত্ৰ মনত ৰাখিব আমাৰ যে থুতুৰিটো আমাৰ কান্ধৰ সমান। আপোনালোকে কেইবাৰমান দীঘল দীঘল উশাহ লওক, দীঘলকৈ উশাহ লওক আৰু উশাহ এৰক, উশাহ লওক আৰু উশাহ এৰক। এতিয়া উশাহ লওক, উশাহ এৰক আৰু ডিঙিটো আমাৰ সোঁফালত ক্লক ৱাইজ লাহে লাহে ঘূৰাওক আৰু তললৈ নামি আহোঁতে উশাহটো এৰি দিয়ক, তললৈ নামি অহাৰ সময়ত উশাহটো এৰি দিয়ক। খুব লাহে লাহে কৰক। এবাৰ এণ্টি ক্লক ৱাইজ, দুবাৰ আকৌ আগত আকৌ একেদৰে এণ্টি ক্লক ৱাইজ কৰক। এইটো ক্ষেত্ৰত আমাৰ এটা বাধা নিষেধ আছে, যিসকলৰ খুব বেছি বয়স হৈছে, আগতে কৰা নাই, তেওঁলোকে এই আসনটো অভ্যাস কৰিব নালাগে। এইটো সূক্ষ্ম ব্যায়ামৰ ভিতৰত পৰে আৰু যাৰ চাৰ্ভাইকেল স্পণ্ডেলাইটিছ আছে, ডিঙিৰ পেইন আছে, তেওঁলোকে এই আসনটো কৰিব নালাগে। এতিয়া আমি যাম স্কন্ধ সঞ্চালন, স্কন্ধ সঞ্চালন শোল্ডাৰ্ছ মুভমেণ্ট। উশাহ লৈ লৈ হাত দুখন ওপৰলৈ উঠাব লাগে, মনত ৰাখিব লাগিব হাত দুখনে যেন কাণ স্পৰ্শ নকৰে, কাণ আৰু হাতৰ লগত অকণমান এটা গেপ থাকিব। উশাহ এই নামি নমাই দিয়ক, আগৰ ফালে চাইড ৱাইজ নমাই দিয়ক, চাইড ৱাইজ নমাই দিয়ক, কাণ দুখনে ঠাই উৰু স্পৰ্শ কৰিব নালাগিব, উৰুৰ পৰা অকণমান কাষত থাকিব। আকৌ কৰক একেদৰে, আঙুলিবিলাক দিব মানুহে লগ লগাই, আঙুলিবিলাক লগ লগাই দিব, আঙুলিবিলাক লগ লগাই দিব, নমাই আহ, উশাহ হেৰি তললৈ নামি যাব, তললৈ নমাই দিলো, আকৌ এবাৰ এতিয়া স্কন্ধ চক্ৰ, হাতখন কিলাগুৰিত ভাঁজ দিয়ক, কান্ধক স্পৰ্শ কৰক। এতিয়া প্ৰথমতে সোঁফালে, ইয়াতে আপোনাৰ উশাহৰ ক্ষেত্ৰত বিশেষ ধৰাবনা নাই, উশাহ নৰ্মেল কৰিব পাৰিব, মাত্ৰ সন্মুখৰ পৰা হওক। এই যেতিয়া সন্মুখলৈ আহিব, কিলাগুৰিত লগ লাগিব পাৰে, লগ লগাব পাৰিলে ভাল, খুব ভাল আসন। এইটো ক্ষেত্ৰত সকলোৱে কৰিব পাৰিব, স্পণ্ডেলাইটিছ থাকিলেও ভাল কৰিব পাৰে, খুব লাভদায়ক হ'ব। আৰু এইটোৱে আমাৰ ফ্ৰোজেন শ্বোল্ডাৰ, যাৰ কাণখন আপোনাৰ লাগি ধৰা ধৰণৰ হয়, হাতখন দাঙিব নোৱাৰে, এনেকুৱা ধৰণৰ যিবোৰ সমস্যা হয়, বেছি লিখিলে হাতখন ধৰে, এইবিলাকে ধৰে, তাৰ কাৰণে এই আসনটোৱে খুব ভাল কাম কৰে। গতিকে এই আসনটো যিটো স্কন্ধ সঞ্চালন আসন বুলি কয়,
স্কন্ধ চক্র। এতিয়া আমাৰ কটি চক্র আসন, এতিয়া সাধুগণ সোনকালে মিলিল, উশাহ দীঘলকে উশাহ লোক, উশাহ হেৰি হেৰি চাইড সোনকালে আহ, কাণ ভৰিৰ মাজত দুফুটমান বা নিজৰ কমফৰ্টেবল জোনত থাকি ফাক ৰাখিব পাৰিলে ভাল, তাতে বেলেঞ্চটো থাকে, আঁঠু ভাঙিব নালাগিব, আঁঠু চিধা থাকিব, এইটো আসনৰ বেনিফিট এইটোৱেই। আমাৰ এই আসনটো কৰিলে আমাৰ হাড়ৰ ৰাজহাড়ৰ শিথিলতা পাৰিব, কিন্তু যাৰ বেক পেইন আছে সেইসকলে এইটো আসন অভ্যাস কৰিব নালাগে, আৰু কঁকালৰ শিথিলতা আনিব, আমাৰ লিভাৰ পাংক্রিয়াছ এইবোৰ আমাৰ শক্তি ল'ব আৰু আমাৰ হজম শক্তি বাঢ়িব, আৰু হাতৰ মাংসপেশীবোৰ সবল হ'ব। গতিকে এই আসনটো খুব লাভদায়ক আসন, কিন্তু যিসকলৰ স্লিপ ডিছ আছে তেওঁলোকে এই আসনটো অভ্যাস কৰিব নালাগে। স্পণ্ডেলাইটিছ আছে, লাম্বাৰ স্পণ্ডেলাইটিছ আছে বা চাৰ্ভাইকেল স্পণ্ডেলাইটিছ আছে, তেওঁলোকে এই আসনটো অভ্যাস কৰিব নালাগে। ইয়াৰ পিছত আহিল আমাৰ উৎকটাসন। প্ৰথমতে হাত দুখন সন্মুখলৈ মেলি দিয়ক, কান্ধৰ সমানত অনা, কান্ধৰ সমানত, এতিয়া উশাহ এৰি পেলাই আমি আঁঠু আমাৰ ফাজ কৰি আমি চিধা চিধিভাৱে যাম। কিন্তু মনত ৰাখিব লাগিব আঁঠু যিমান পাৰে, আঁঠুৰ ভৰি দুখন যিমানৰ মাটিৰ লগত লম্বভাৱে থাকিব আৰু দুখন আমাৰ যিমান পাৰে সমান্তৰাল হ'ব লাগে, সমান্তৰাল হ'ব লাগে যিমান পাৰে, পুৰু সমান্তৰাল হ'ব লাগে আৰু লম্ব হ'ব লাগে ভৰিটো। উঠক আকৌ এই আসনটো কৰিলে আমাৰ হাড় আমাৰ ভৰিৰ মাংসপেশীবোৰ সবল হয়, পিঠিৰ মাচুলবিলাক আমাৰ সবল হ'ব আৰু আমাৰ ভোক পিয়াহ লাগিব, আমাৰ কনষ্টিটিউশ্যনটো হোৱাত সহায় কৰিব। কিন্তু লগতে এই আসনটো যিসকলৰ আঁঠুৰ বিষ আছে তেওঁলোকে এই আসনটো অভ্যাস কৰিব নালাগে, বা ভৰিৰ বাত বিষৰ প্ৰব্লেম আছে তেওঁলোকে এই আসনটো কৰিলে বাত বিষৰ প্ৰকোপটো লগে লগে উঠি আহিব। এতিয়া আমি কৰিম তাৰাসন। এতিয়া উশাহ লৈ আমি হাত দুখন ওপৰলৈ তুলি দিওঁ, যিমান পাৰে হাতৰ কিলাগুটিবোৰ ভাজ নকৰিব, কিলাগুটিবোৰ যিমান পাৰে চিধা কৰি ৰাখক আৰু আমাৰ কাণ দুখন স্পৰ্শ কৰিব পাৰে চিধা কৰক যিমান পাৰে। ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ডাউন, হাতটো তললৈ নালাগে। এই আসনটো কৰিলে আপোনালোকৰ স্পণ্ডেলাইটিছ নহ'ব, এই আসন নহয় কথা কৈছোঁ, এই নহ'ব মই কোৱা নাই, প্ৰিভেণ্ট কৰে বুলি। হাত দুখন ইণ্টাৰলক লৈ লওক, হাত দুখন মূৰত লৈ লওক, এতিয়া উশাহ লৈ লৈ শৰীৰটো ওপৰলৈ টানি লওক, জিলৰ ওপৰত থওক, আপোনালোকে যিমান পাৰে নিজক টানক। ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ডাউন, উশাহ এৰি দিয়ক, নামি দিয়ক, আকৌ দুবাৰ কৰক, ব্ৰিথ ইন আপ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ডাউন, এগেইন ব্ৰিথ ইন আপ আপ আপ, ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট নাইন টেন ডাউন। আমাৰ এই আসনটো কৰিলে হাত ভৰিৰ মাচুলছবিলাক সবল হ'ব, ৰাজহাড়ৰ গঠন সবল হ'ব, ৰাজহাড়ৰ আমাৰ গোটেই সৰ্বশৰীৰৰ নাৰ্ভছবিলাক আমাৰ ইয়াত টান খাই যায়, তেজৰ সঞ্চালন বাঢ়িব, প্ৰক্ৰিয়া বাঢ়িব আৰু আমাৰ এই স্পণ্ডেলাইটিছ জাতীয় ৰোগবোৰ নহ'ব। কিন্তু যিসকলৰ পেটত অপাৰেশ্যন আছে বিভিন্ন কাৰণত অপাৰেশ্যন আছে, তেওঁলোকে এই আসনটো অভ্যাস নকৰিব,
যেতালে মানে ছমান নহয় তেতালে নকৰিব যেতিয়া আপোনাৰ চিলাই চিলাই ঢুকাব তেতিয়া ডাক্তৰ কৰিব পাৰিব পাৰে আপোনাৰ কৰিব পাৰিব চিলাই ঢুকালে নহ'ব অন্তত কিছুদিন যাব লাগে অন্তত তিনিমাহ আপোনালোকে দিব তাৰপিছত আপোনালোকে কৰিব ত্রিকোণাসন তিনিটা কোণৰ সৃষ্টি কৰে কাৰণে ত্রিকোণাসন এই আসনটো কৰিলে আমাৰ আমাৰ হাতৰ হাত ভৰিৰ মাংসপেশীবোৰ সবল হয় আমাৰ ৰাজহাড়ৰ গঠন ভাল হয় ৰাজহাড়ৰ তেজ সঞ্চালন বাঢ়ে আমাৰ ভোক পিয়া পাৰিব লিভাৰৰ প্ৰব্লেম সহায় কৰিব আৰু ই বহুত লাভদায়ক লাভদায়ক কিন্তু এই আসনটো সেইসকলে কৰিব নালাগে যিসকলৰ লাম্বাৰ স্পণ্ডেলাইটিছ আছে বা স্পণ্ডেলাইটিছ আছে তেওঁলোকে এই আসনটো কৰিব নালাগে বেক পেইন থাকিলেও বেক পেইন ভাল নোহোৱালৈকে এই আসনটো কৰিব নালাগে আমাৰ ইয়াৰ পিছতে যিটো আসন আছে সেইটো নাম হ'ল প্ৰথমত আমি দণ্ডাসন কৰি লওঁ এই যে বহিছে দণ্ডাসন বুলি কোৱা হয় আমাৰ এটা লাঠিৰ নিচিনাকৈ ভৰিখন আমি মেলি দিছোঁ আমাৰ শৰীৰটো বা সম্পূৰ্ণ চিধা আছে এটা লাঠিৰ নিচিনা গতিকে এইটো দণ্ডাসন দণ্ডাসন কৰি আমি ভদ্ৰাসন কৰোঁ এই ভদ্ৰাসনটো মহিলাসকলে কৰিব লাগে খুবেই ভাল লাভদায়ক আসন এইটো মহিলাসকলৰ বিভিন্ন ঋতুজনিত যিবোৰ তেখেতসকলৰ প্ৰব্লেম থাকে এই আসনটো কৰিলে তেওঁলোকে যথেষ্টখিনি লাভদায়ক হ'ব আৰু এই আসনটো কৰিলে তেওঁলোকৰ মানে এতিয়া চাইড পাৰ্টৰ মই তেখেতসকলে কষ্ট বিশেষ কষ্ট অনুভৱ নকৰিব গতিকে এইটো খুবেই ভাল আসন আৰু আমাৰ সকলোৰে বাবে এই আসন এইকাৰণেই ভাল আমাৰ নিম্নভাগটো খুব সবল কৰে হজমশক্তি বাঢ়ে আৰু নিম্নভাগটো আমাৰ খুব সবল কৰে এইটো কয় ভদ্ৰাসন বজ্ৰৰ দৰে আমাৰ শক্তিশালী হয় কাৰণে ইয়াৰ আমাৰ নিম্নভাগ আমাৰ শৰীৰটোৰ নিম্নভাগ বজ্ৰৰে শক্তিশালী হয় আমাৰ হজমশক্তি খুবেই বাঢ়ে আৰু আমাৰ এই আসনত কোৱা হয় যে এই আসনত বহি পেলাই যদি আমি মানে চুলি আছোঁ মহৰ ডিঙৰ খনিৰে তেতিয়া কোৱা হয় পৰীক্ষা কৰি পোৱা নাই কিন্তু চুলি পকা ৰোগটো দূৰ হয় বুলি কয় চুলি ফৰ নসৰে গতিকে বহু মহিলাই আজিকালি এইটো অভ্যাস কৰে দেখা যায় এতিয়া এই আসনটো কোৱা হয় বজ্ৰাসন একমাত্ৰ এটাই আসন আছে যিটো আসন আমি ভাত খাই উঠি কৰিব পাৰোঁ এইটো আসনত বহি ভাত খালে আমাৰ ভাত সোনকালে হজম হোৱাত সহায় কৰে যিবোৰৰ কনষ্টিটিউশ্যন আছে তেওঁলোকৰ এই আসনটো অভ্যাসে তেওঁলোকৰ কনষ্টিটিউশ্যন দূৰ কৰে কিন্তু যিসকলৰ পাইলছ আছে তেওঁলোকে এই আসনটো বা অভ্যাস কৰিব নালাগে বা কৰিলেও কিছু সাৱধানতা অৱলম্বন কৰিব লাগিব গতিকে এই আসনটো খুবেই লাভদায়ক বেকবোনটো চিধা হ'ব লাগে এই আসনটো আৰু এই আসনটো কৰিলে আমি চকু মুজি ৰাখিব লাগে কাৰণ এইটো যিহেতু এইটো ধ্যান আসনৰ শাৰীত পৰে
হ'ব। কিন্তু যিসকলৰ ব্লাড প্ৰেচাৰ আছে তেওঁলোকে আমাৰ অভ্যাস কৰিব নালাগে। এইটো এই আসনটো আমাৰ চতুষ্পদাসন বুলিও কোৱা হয়। চতুষ্পদাসন বুলি নামাকৰণ কৰা হৈছে আৰু সেইটো বন্ধাসন। এইটো আসন কৰিলে আমাৰ বেগ বেগটো আৰু সবল হয়, বেগ মাচুচটো আমাৰ পূৰ্ণ হয়, হাতীৰ আমাৰ ৰাজাৰ আমাৰ সবল হ'ব আৰু কঁকালৰ বিষ থাকিলে পিঠি বিষ থাকিলে আমটো কৰিব পাৰি ভাল। এইটো হ'ল অৰ্ধ কলাসন। ইয়াৰ যে আমি আসন এটা কৰিম, এইটো হ'ল পৱন মুক্ত আসন, খুব ভাল আসন। আমাৰ সকলোৰে পেটৰ গেছৰ প্ৰব্লেম থাকেই, কিন্তু এই আসনটো আগতে আমাক যিটো প্ৰটকল আছে মুখটো লগাই দিব লাগে আঁঠুত, আজিকালি এইটো মানা কৰা হৈছে, আঁঠুত মুখটো লগাব নালাগে, এইটো কাৰণে আঁঠুত মুখ নলগাব। এই আসনটো আমি এখন এখন ঘূৰিলে আমি কথা কৰি ল'ব পাৰিলে ল'ব পাৰিলে ভাল। এতিয়া আমাৰ সময় হ'বলৈ আমি দুখন ঘূৰিলে কৰাই দিছোঁ, ঠিক প্ৰথমতে এখন ঘূৰি এইটো কৰ এখন ঘূৰি কৰি দিব পাৰি বাছ মমি। প্ৰথমতে আমি এইটো কৰিব লাগে, এখন ঘূৰিৰে কৰিলোঁ, সৰু ভৰিৰে পাঁচ ছেকেণ্ড থাকিলোঁ, উশাহ এৰি দিলোঁ, আমি গুচি গ'লোঁ নেক্সট লেফ্টখন টানা। তাৰপিছত আমি দুখন ভৰি কৰিলোঁ, তেতিয়াহ'লে আমাৰ কি হয়, আমাৰ এই আমাৰ ক'ত মাচুলত আমাৰ প্ৰেচাৰ পৰাৰ সম্ভাৱনাটো কম থাকে, এনেদৰে কৰিব পাৰিলে আৰু ভাল। এইটো কৰি উঠি আমি শৱাসনলৈ আমি যাম। আপোনালোকে এটা প্ৰাণায়ামৰ আপোনালোকে এটা ক্ৰিয়া হ'ল, আপোনালোকে যথেষ্টখিনি আপোনালোকে অভ্যস্ত। আপোনালোকে মানে ৰামদেৱে যেতিয়া আহিছিল তেতিয়া সেইটো লৈ সেইটো পেকেজ লৈ আহিছিলে, সেইটো হ'ল কপাল ভাতি। আৰু আজি আৰু কপালভাতি আমি নকৰাওঁ, কাৰণ কপালভাতি কৰাবলৈ গ'লে বুজি পোৱাত যদি ভুল হয় এইটোৱে আকৌ আমাৰ বিপৰীত ক্ৰিয়া কৰিব পাৰে। গতিকে আমি সিমানলৈ নগৈ আমি প্ৰাণায়ামলৈকে যাওঁ। প্ৰথমতে আমি লেফ্ট নষ্টিল আমি লৈছোঁ আৰু বাওঁ নষ্টিলে আমি এৰিছোঁ, আকৌ নষ্টিলে আমি এৰিছোঁ, ৰাইটেৰে এৰিছোঁ, আকৌ ৰাইটেৰে লৈছোঁ, কৰি এৰিছোঁ। আমাৰ কথা মনত ৰাখিব লাগিব, উশাহ লোৱাতকৈ উশাহ এৰাটো অলপ বেছি হ'ব লাগে, উশাহ এৰাৰ টাইমটো অলপ বেছিকৈ ল'ব লাগে, সেইটো আপোনাৰ মনত ৰাখিব লাগে। ইয়াৰ পিছত আহিল এটা শীতলি প্ৰাণায়াম, যিসকলৰ কাহ এজমা প্ৰব্লেম আছে, শীতৰ হ'ব লাগে, যিবোৰ বেমাৰ আছে সেইবোৰ বেমাৰ থকা মানুহে কৰিব নালাগে। জিভাখন উলিয়াই ল'ব লাগে আৰু এটা টিউবৰ নিচিনা জিভাখন ভাঁজ কৰি ল'ব লাগে, ভাঁজ ল'ব লাগে। এতিয়া উশাহ লৈ আমি জলন্ধৰ মুদ্ৰা কৰিম, কিছু সময় হ'ল ৰাখিম, উশাহ এৰি দি জলন্ধৰ মুদ্ৰা আমি এৰি দিম, খুলি দিম। এইখিনি আমাৰ প্ৰকাশিত কোৱা হয় জলন্ধৰ মুদ্ৰা। আকৌ দুবাৰ কৰি দিয়ে, আমাৰ যিবিলাকৰ ব্লাড প্ৰেচাৰ আছে এই প্ৰাণটোৱে খুব ভাল ফল পাব। তজনী আঙুলিৰে চকু দুটা বন্ধ কৰিব লাগে, অনামিকা আৰু কনিষ্ঠা আঙুলিৰে মুখ বন্ধ কৰিব লাগে আৰু বুঢ়া আঙুলিৰে কাণৰ বিন্ধা দুটা বন্ধ কৰি ৰুব লাগে। এতিয়া উশাহ ল'ব লাগে, দীঘলকৈ উশাহ লৈ উশাহ এৰাতে এটা মৌমাখিৰ গুঞ্জন তুলি উশাহটো লাহে লাহে এৰি দিব লাগে, দিব লাগিব। আমাৰ মৌমাখি যেনেকৈ গুঞ্জন তোলে ঠিক তেনেকৈ আমি গুঞ্জনৰ উশাহ এৰাতে আমি মৌমাখিৰ ভিতৰৰ পৰা এটা গুঞ্জন তুলিব লাগে, অনুভৱ কৰিব লাগে আৰু সেই গুঞ্জনটো আমি এটা সৰু শব্দতে আমি এৰি দিব লাগে। এনেকৈ আমি দহবাৰ কৰিব পাৰিলে খুব ভাল আমাৰ এইটো মানসিক, আৰু এই প্ৰাণায়ামটোৱে আমাক মেডিটেশ্যনৰ আমাক যথেষ্টখিনি সহায় কৰে এই প্ৰাণায়ামটো কৰিলে।
হাতৰ তোলাটো গৰম কৰি পেলাই চকুত লগাব তাত লগাব লাগে। ইয়াৰ পিছত ধ্যান কৰিব লাগে। ধ্যানটো আমাৰ আমি ভাবোঁ ধ্যানটো বৰ সাংঘাতিক বস্তু, এইটো একো সাংঘাতিক বস্তু নহয়। ধ্যান প্ৰথমতে প্ৰথম বস্তু আমি যে অভ্যাস কৰিব লগা হয়, আমি চকুকেইটা মুজি যিকোনো ধ্যান আসন পঢ়ি চকুকেইটা মুজিম আৰু আমাৰ মনটো আমি যিমান পাৰি আমি শান্ত কৰিবলৈ চেষ্টা কৰিম। আমাৰ যিবোৰ চিন্তা, বিভিন্ন চিন্তা আমাৰ আহি থাকে, এই চিন্তাবোৰ আমাৰ আহিব দিব লাগে আৰু তাক এৰি দিব লাগে। যি চিন্তা আহে আহক আৰু চিন্তাবোৰ লগে লগে এটা বেলেগ চিন্তালৈ যাব লাগে। যিমান চিন্তা আহে আহক, তাৰপিছত আপোনালোকে নিজৰ মনটো এটা নিৰ্দিষ্ট এটা চিন্তা আপোনালোকে তাক আবদ্ধ কৰিব আৰু পজিটিভ চিন্তাবোৰ কৰিবলৈ অভ্যাস কৰিব। এইদৰে আমি কৰিলে আমাৰ আমাৰ মনটো লাহে লাহে অভ্যাস হ'ব, আমাৰ মনত মনোযোগ দিয়াৰ ক্ষেত্ৰত অভ্যাস হ'ব। প্ৰথমতে নিজৰ উশাহৰ ওপৰত আমাৰ নজৰ দিব লাগে। আমি উশাহ লৈছোঁ, উশাহ খেদিছোঁ, সেইটোত নজৰ দিয়ক। গতিকে মই আপোনাক কথা দিলোঁ, মই ভৱিষ্যতে আপোনালোকৰ লগত থাকি মই আপোনালোকক এই যোগৰ প্ৰশিক্ষণ দিয়াত মই সহায় কৰিম।